নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে শুভচিক্ষাত্ৰ চেনেলে স্বাগতম জনাইছোঁ। বহুতে ভাল খবৰ লৈছোঁ, কিয়নো ITI 2024 এডমিশ্যন ষ্টাৰ্ট হৈ গৈছে। তোমালোকে কেতিয়াৰ পৰা তোমালোকে ষ্টাৰ্ট কৰিব পাৰিবা এডমিশ্যন লোৱা, আৰু কেতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন হ'ব, ৰেংক জেনেৰেশ্যন হ'ব কেতিয়া, কাউন্সেলিং হ'ব কেতিয়া, সম্পূৰ্ণ তোমালোকে গম পাবা এইটোৰ ভিতৰত। সেইটো কাৰণে শেষলৈকে চোৱা, স্কিপ নকৰাকৈ। আৰু প্ৰথমবাৰৰ বাবে যিসকল ল'ৰা ছোৱালী আহিছে মোৰ চেনেলত, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ বেল আইকনত প্ৰেছ কৰি দিয়া, যাতে সময়মতে আপডেটসমূহ পাই থাকা। তেনেহ'লে হাঁ, দেৰিকৈ ভিতৰত আৰম্ভ কৰিছোঁ। বন্ধুসকল, তোমালোকৰ ITI যিবোৰ অফিচিয়েল আপডেট, তোমালোকে এইটো ৱেবছাইটতে পাবা, ITI Assam.NIC-ত তোমালোকে সকলোবোৰ এডমিশ্যনৰ তোমালোকৰ আপডেট পাই থাকিবা। ইয়াত তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন তোমালোকৰ হৈ আছে বুলি কৈছে, ষ্টাৰ্ট হৈ গৈছে। তাৰপিছত তোমালোকৰ যি ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, তাৰ বিষয়ে লিখা আছে, তোমালোকে সময়মতে কৰিবলৈ কৈছে। আৰু ইয়াতে তোমালোকে ITI-ৰ কাৰণে ফৰ্ম ফিল আপো কৰিব পাৰিবা, ইয়াত তোমালোকে এপ্লাই কৰিব পাৰিবা। আৰু বহুতে সুধিছিলে কিছুমানে যেন এণ্ট্ৰেঞ্চ হ'বনি, এণ্ট্ৰেঞ্চ কোনোদিনে হোৱা নাই ITI-ত তোমালোকৰ। তোমালোকৰ পলিটেকনিকত এণ্ট্ৰেঞ্চ হয়, কিন্তু ITI-ত তোমালোকৰ এণ্ট্ৰেঞ্চ নহয়। তোমালোকৰ পাৰ্চেণ্টেজ মাৰ্কছৰ ওপৰত ভিত্তি কৰিয়ে তোমালোকৰ ছিট দিয়া হয় বা এডমিশ্যন দিয়া হয়। তো তোমালোকৰ এডমিশ্যনৰ কাৰণে এটা দীঘলীয়া প্ৰচেছ হয় ITI-ত, মই আগতেও কৈছোঁ। সেই দীঘলীয়া প্ৰচেছৰ তোমালোকৰ নটিছখন দেখাইছোঁ কি কি আছে, তাৰপিছত তোমালোকক মই বুজাই আছোঁ। ৰ'ব, মই স্ক্ৰীণ তোমালোকৰ PDFটো দেখাইছোঁ, চোৱা। এইখনে হৈছে তোমালোকৰ অফিচিয়েল নটিফিকেশ্যন, মানে এইটো তোমালোকৰ গভৰ্ণমেণ্টৰ পাছত স্কিল এমপ্লয়মেণ্ট ইণ্টাৰভিউ আছে ডিপাৰ্টমেণ্ট, ডাইৰেক্টৰ অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেণ্ট ট্ৰেইনিঙৰ ফালৰ পৰা আহিছে নটিফিকেশ্যনখন। আৰু ইয়াত তোমালোকৰ লিখা আছে এডমিশ্যন govt ITI Assam ফৰ ছিজন 2024-25-26লৈকে। ইয়াত তোমালোকৰ অনলাইন এপ্লিকেশ্যন তোমালোকৰ যে ষ্টাৰ্ট হৈছে সেয়া লিখা আছে। আৰু তোমালোকৰ এটা মেইন পইণ্ট লিখা আছে যে 14 বছৰৰ মিনিমাম হ'ব লাগিব 1 আগষ্ট 2024 পিছত, কেণ্ডিডেটজনৰ 14 বছৰ হ'ব লাগিব, তাতকৈ ওপৰ হ'ব লাগিব, তেতিয়াহে তেখেতে ITI-ত এডমিশ্যন ল'ব পাৰিব। তাৰপিছত তোমালোকৰ যি ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব তোমালোকৰ, কেতিয়া মই দেখাই দিছোঁ, এটা দীঘলীয়া চেডুল, এটা দীঘলীয়া প্ৰচেছ হয়, সেই যি প্ৰচেছটো প্ৰথমতে দেখাই দিছোঁ। তাৰপিছত তোমালোকৰ ষ্টেপ বাই ষ্টেপ কেনেকৈ তোমালোকে নিজৰ মোবাইলত কৰিব পাৰিবা সেইটো মই বুজাই দিম। তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন তোমালোকৰ ষ্টাৰ্ট হৈছে 20 মে'ৰ পৰা তোমালোকৰ 14 জুনলৈকে হ'ব, অৰ্থাৎ যোৱাকালিৰ পৰা ৰাতিপুৱা আৰম্ভ হৈছে, আৰু আজিৰ পৰা তোমালোকে ধুনীয়াকৈ কৰিব পাৰিবা। 14 জুনলৈকে তোমালোকে ৰেজিষ্ট্ৰেশ্যন অনলাইনত কৰিব লাগিব। অনলাইনতে সকলো পাব, কোনো ধৰণৰ অফলাইন নহয় ৰেজিষ্ট্ৰেশ্যন। তোমালোকে ৰেজিষ্ট্ৰেশ্যনৰ গোটেই ডকুমেণ্টছ দি পিনে অনলাইন কৰি ল'ব লাগিব। তাৰপৰা ছেকেণ্ড ষ্টেপত যি আছে, ছেকেণ্ড ষ্টেপত আছে তোমালোকৰ ভেৰিফিকেশ্যন, অৰ্থাৎ তোমালোকে যিবোৰ অনলাইনত ডকুমেণ্টছ আপলোড কৰিলা, সেই ডকুমেণ্টছবোৰ লৈ পিনে ITI-লৈ গৈ পিনে তোমালোকে 20 মে'ৰ পৰা 15 জুনৰ ভিতৰত তোমালোকে ভেৰিফিকেশ্যন কৰিব লাগিব ITI-লৈ গৈ, গভৰ্ণমেণ্ট ITI-লৈ গৈ। আৰু গভৰ্ণমেণ্ট ITI-লৈ গৈ পিনে যেতিয়া তোমালোকে ভেৰিফিকেশ্যন কৰিবা, ভেৰিফিকেশ্যন কৰাৰ পিছত তোমালোকৰ নেক্সট ষ্টেপটো হ'ব ৰেংক জেনেৰেশ্যন। তোমালোকে এটা ৰেংক পাবা, তোমালোকৰ নাম্বাৰ পাবা, সেই ৰেংক জেনেৰেশ্যন হ'ব 19 জুন তাৰিখে। সেয়া কেনেকৈ হ'ব মই সেয়া সময়ত বুজাই দিম বাৰু ধুনীয়াকৈ। তাৰপিছত তোমালোকৰ কাউন্সেলিং হ'ব, ফাৰ্ষ্ট কাউন্সেলিং, যেনেকৈ তোমালোকৰ পলিটেকনিকত কাউন্সেলিং হয় তেনেকৈ ইয়াতো কাউন্সেলিং কৰিব লাগিব। তোমালোকে কি ট্ৰেড পঢ়িব বিচাৰিছা, কোনটো তোমালোকে ডিজেল, ইলেক্ট্ৰিচিয়ান বা তোমালোকৰ MMV, যি পঢ়িবলৈ মন যায় চইচ কৰিব লাগিব। তোমালোকে 20 জুনৰ পৰা 22 জুনলৈকে তোমালোকে 3 দিন সময় বা চইচ কৰিবলৈ, লগতে ফাৰ্ষ্ট কাউন্সেলিঙৰ ৰিজাল্ট তোমালোকৰ দিব 25 জুন তাৰিখে। 25 জুন তাৰিখে যেতিয়া তোমালোকৰ ৰিজাল্ট দিব, তাৰ ঠিক পিছতে তোমালোকৰ এলটমেণ্ট লেটাৰ পাবা, অৰ্থাৎ এডমিশ্যন ল'বলৈ তোমালোকে এলটমেণ্ট লেটাৰ পোৱাৰ পিছত 26-28 তাৰিখৰ ভিতৰত তোমালোকে এডমিশ্যন ল'ব লাগিব। তেনেকৈ তাৰপিছত তোমালোকৰ ছেকেণ্ড কাউন্সেলিং হ'ব, ছেকেণ্ড কাউন্সেলিঙৰ ৰিজাল্ট দিয়া হ'ব। তাৰপিছত তোমালোকৰ থাৰ্ড কাউন্সেলিং হ'ব, থাৰ্ডৰ ৰিজাল্ট দিয়া হ'ব, একেই ছেম প্ৰচেছ তোমালোকৰ গৈ থাকিব। ফ'ৰ্থ কাউন্সেলিং হ'ব, ফিফ্থ কাউন্সেলিং হ'ব, লাষ্টত তোমালোকৰ ফিফ্থ কাউন্সেলিং হ'ব 15 নম্বৰ ষ্টেপত। ফিফ্থ কাউন্সেলিং তোমালোকৰ 24 জুলাইত তোমালোকে ৰিজাল্ট পাই যাবা, আৰু তাৰ তোমালোকে এডমিশ্যন ল'ব লাগিব 25 তাৰিখৰ পৰা 29 জুলাইৰ ভিতৰত তোমালোকে ফিফ্থ কাউন্সেলিঙৰ তোমালোকৰ এডমিশ্যন ল'ব পাৰিবা। তো গোটেই প্ৰচেছটো এইটোৱে আছে, এটা দীঘলীয়া হয় প্ৰচেছ, তোমালোকৰ জুলাই লাষ্টলৈকে হ'ব। মই কৈছিলোঁ ষ্টাৰ্টিঙতে যেতিয়া ITI ভিডিঅ' বনাইছোঁ, মে'ৰ লাষ্টত আৰু জুনৰ ফাৰ্ষ্টত তোমালোকৰ এডমিশ্যন ষ্টাৰ্ট হ'ব। ইয়াত তোমালোকৰ এডমিশ্যন ষ্টাৰ্ট হৈ গৈছে। আৰু এটা খুবেই ইম্পৰ্টেণ্ট কথা, কোনেও লোৱালৈ জলদি নকৰি পেলাই আজিৰ পৰাই যেন কৰিব লাগিব, কাৰণে প্ৰায় 25 ডেজ তোমালোকে সময় পাইছা। সময় তোমালোকে সেইটো কাৰণে নিজৰ মোবাইলত কেনেকৈ ষ্টেপ বাই ষ্টেপ কৰিব পাৰিব মই দেখাই দিম। তোমালোকে চিন্তা কৰিব নালাগে, ষ্টেপ বাই ষ্টেপ তোমালোকৰ ভুল নোহোৱাকৈ কেনেকৈ সঠিককৈ কৰিব লাগে। কাৰণ বহুতৰে কি হয়, জল্দি কৰি পিনে তোমালোকে কৰি দিয়াৰ ফলত বহুতৰ এটা ভুল হৈ যায়, ডেট অফ বাৰ্থ ভুল থাকে বা তোমালোকৰ নেম ভুলকৈ টাইপ কৰি থৈ দিয়া। তো এইবোৰ সমস্যা নহ'বলৈ ষ্টেপ বাই ষ্টেপ মই কেনেকৈ কৰিব লাগে ধুনীয়াকৈ বুজাই দিম। তোমালোকে ভিডিঅ'টো চাই ল'বা, নেক্সট ভিডিঅ'ত মই আপলোড কৰি দিম।
তাৰপিছত তোমালোকে এপ্লাই কৰিবা। কাৰণ আৰু এটা মেইন কথা কি হয়, তোমালোকৰ ছাৰ্ভাৰো কেতিয়াবা প্ৰব্লেম হয় যিহেতু তোমালোকে একনলেজমেণ্ট ডাউনলোড কৰিব নোৱাৰিবা, তেনেকৈ বিভিন্ন ধৰণৰ সমস্যা আহিব পাৰে। হয়তো এইবোৰ সমস্যা নাপাবৰ কাৰণে অলপ লাহে ধীৰে কৰা, কাৰণ তোমালোকৰ বহুত সময় পাইছা, প্ৰায় 25 দিন সময় পাইছা, সেইটো কাৰণে চিন্তা কৰিব নালাগে। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা যাতে আপডেটসমূহ পাই থাকা। আজিলৈ আহিছোঁ, ধন্যবাদ। আৰু লগৰবোৰক শ্বেয়াৰ কৰি দিয়া যাতে ভিডিঅ'টো তেখেতসকলেও গম পাওক। আজিলৈ আহিছোঁ।